বহুত বহুত মৰম দেখিছোঁ সঁচাকে কাৱৈ মাৰিলৈ আহি কথাটো খুব বেছি ভাল লাগিছে আগতেও আহিছিলোঁ নাটক কৰিবলৈ আহি পোৱাৰ লগে লগে মোক কৈছিলে যে মই হেঙুল থিয়েটাৰ 2009 চনত আহিছিলোঁ হয় সেই হেঙুল থিয়েটাৰ অহাৰ পিছত আপোনালোকৰ মাজৰ মৰম আশীৰ্বাদ ল'বলৈ এবাৰ আকৌ সুযোগ পালোঁ আৰু আজি এনেদৰে মহাৰাষ্ট্ৰত আপোনালোকৰ মাজত এবাৰ গোপিনী হিচাপে গোপিনীৰ ভাও দিছে যিহেতুকে গোপিনী হিচাপে নাচি আপোনালোকৰ আৰু এনেকুৱা লগা নাই যে গুৱাহাটীৰ পৰা আহিছোঁ অকল নাচিবলৈ আহিছোঁ নিজৰ গাঁওখনৰ মাজলৈ আহিছোঁ নিজৰ ঠাইলৈ আহিছোঁ নিজৰ মানুহখিনিৰ মাজলৈ আহিছোঁ যেন অনুভৱ হৈছে সঁচাকৈ আহি পোৱাৰ পৰাই যিমানখিনি আপোনালোকে মোক মৰম দিছে মই কেতিয়াও পাহৰিব নোৱাৰিম আৰু আচলতে অলপ অসুস্থ হৈ আছে এইকেইদিন কণ্টিনিউছ মোৰ অলপ কামতো ব্যস্ত হৈ আছিলোঁ খুব জ্বৰ মূৰৰ বিষ উঠি আছিলে কিন্তু আহি পোৱাৰ পিছতে যি ৰাইজৰ মৰম আদৰ দেখা পায় মোৰ মানে ভিতৰৰ পৰা জ্বৰটো নিজে নিজে নাইকিয়া হৈ গ'ল মূৰৰ বিষ কমি গ'ল গতিকে আহিছোঁ আপোনালোকৰ মাজত বহুত বছৰৰ পিছত আহি মোৰো খুব বেছি ভাল লাগিছে আৰু অকণমান নাচিম মহাৰাষ্ট্ৰত ফূৰ্তি কৰিম বুলিয়ে আহিছোঁ গতিকে অলপো কিবা যদি ভুল ভাটি হৈ যায় আপোনালোকে যাতে মোক ক্ষমা কৰি দিয়ে ধন্যবাদ